প্ৰত্যেকটো সম্বন্ধতে এজাক ধুমুহাৰ খুবেই প্ৰয়োজন, কাৰণ সেই হৈ যোৱা ধুমুহাটোৰ পৰাহে গম পোৱা যায় কোন কাৰ কিমান আপোন আছিলে। ইয়াত নিজৰ উশাহৰ বিশ্বাস কৰিব নোৱাৰি, কেতিয়া বন্ধ হৈ যায়। আৰু তুমি মানুহৰ কথা কৈ আছা। সৰুৰ পৰা চাফা ৰাখিলোঁ এই হৃদয়খনক, কিন্তু এতিয়া ডাঙৰ হৈয়ে বুজিলোঁ মূল্যটো সুন্দৰ চেহেৰাৰহে, হৃদয়ৰ নোকত। আহিলে মনৰে মগ্নতাই, নিজৰে মনতে মগ্নতাই, হাতত ধৰি ৰাখিব নোৱাৰি নদীৰ দৰে উটি যায় আশা প্ৰতিশ্ৰুতি। তাই মোৰ লগত ইমান ধুনীয়া অভিনয় কৰিলে যে মই গমেই পোৱা নাই তাই মোক ভালেই পাই আছিল নে মোৰ জীৱনৰ সৈতে খেলি আছিলে। যৌৱনত পাই তোমাক হেৰুৱাৰ জাত, ভালপোৱাবোৰ আধৰুৱা হৈ ৰ'ল, প্ৰতিশ্ৰুতিবোৰো ভাঙি গ'ল। আজীৱন লগত থাকিম বুলি কোৱা প্ৰিয়জনক মনৰ জোখেৰে দুখ দি এৰি গ'ল। হ'লেও আমিতো কান্দিব নোৱাৰোঁ ন, কাৰণ আমি বৰ ল'ৰা হয়। হেজাৰ পাহাৰ মই বগাব নেজানো, নিশাৰ চিঞৰ তীৰ। তোমাক পোৱাৰ ইচ্ছাটো বহুত আছে, কিন্তু তোমাৰ ইচ্ছা অবিহনে নহয়। জোৰাকে হাঁহিব তৰাই নাচিব, তোমাৰ কথাবোৰে মোক খুলি খুলি। মোৰ ইমান মৰম ভাল পোৱাৰ পিছতো যদি তাই মোৰ হ'ব নোৱাৰিলে, তে তাই বেলেগৰ কি হ'ব? নজনাকৈয়ে ৯৯টা কুকুৰ ভোকে মোৰ পিছত, তুমিও ভোকা, ১০০টা হৈ যাব। मस्ती का लड़का सेलिब्रिटी बन गए चल रहे सब लोग, गाली सुनने का तुमको लेकिन गाली सब। ঐ এতিয়াতো আপোন কৰি ল, সকলোৱে এৰি গ'ল তোৰ বুলি ভাবি। মনি খোলাতেই মোৰ শুবা, তুমি তাতে টোপনি যাবা, তোমাক নয়ন ভৰি। হেৰুৱাব ভয় কৰিছিলোঁ তোমাক, সেইকাৰণেতো সম্পৰ্কটোৰ নাম বন্ধুত্ব দিলোঁ। হাত থৈ দুহাতে থাকিবা হে খলে, ভয় নাখাবা দে যান, নাযাওঁ মই দূৰলে। সকলো ল'ৰা যদি বেয়া হ'লহেঁতেন, এই পৃথিৱীত দেউতাৰ নামৰ একো অৰ্থই নাথাকিলহেঁতেন। যদি বিষাই বুকু তুমিও কান্দিবানে দে। অপ্ৰিয় হ'লেও সঁচা কথা, নিজৰ আপোন বুলি ভবা মানুহজনক এদিন পৰৰ দৰে ব্যৱহাৰ কৰিব। পগলা মই আছিলো, তুমিহে মোৰ আছিলা, মই তোমাৰ। হয়, মই সেইজনীৰ কাৰণে কান্দিছিলোঁ, যোনে মোক এটা সময়ৰ কাৰণে নিজৰ বুলি ভবা নাছিলে। তোকে লৈ ৰচো জানো, বহু সপোন গঢ়ো জানো, ভগৱানে দেখি আছে চোন, নিমিষতে ৰাজকুমাৰ আহিলেই হ'ব। প্ৰথমে তাই মৰমতে পাগল বুলি মাতিলে, তাৰপিছত পাগল বুলি ভাবিলে, আৰু এতিয়া সঁচাকৈ পাগল কৰি এৰি গ'ল। তোৰি আঁতৰি থাকিলেও তুমি নিদিবা দূৰিয়াই মনৰ পৰা, দূৰ দূৰণিত থাকিলে।